কাৰণ আমাৰ মূল শত্ৰু হৈছে কংগ্ৰেছ কাৰণ কংগ্ৰেছ দীঘলীয়া দিন ৰাজ্যখন শাসন কৰা দল কংগ্ৰেছে যদি কেতবোৰ কাম নকৰিলেহেতেন তেতিয়াহ'লে আজি অসমৰ জনসাধাৰণে যিবোৰ সমস্যাৰ মুখামুখি হৈ জলা কলা খাইছে সমস্যাৰ মুখামুখি হৈ এনে জ্বলা কলা খাবলগীয়া নহলে ৰাহুল গান্ধীৰ ৰাহুল গান্ধীৰ কথাৰ ৰাহুল গান্ধীৰ কথা দেখোন আপুনি বহুদিনৰ পৰা শুনি আছে ৰাহুল গান্ধীৰ কথা গান্ধী পৰিয়ালৰ কথা আমিতো সৰুৰে পৰাই শুনিছোঁ সেইটো এটা পৰিয়ালকেন্দ্ৰিক দল এতিয়া আৰু সেই স্বাধীনতা অনা দল কংগ্ৰেছ দল হৈ থকা নাই বহুত আহিল বহুত ব'ল বহুত চৰকাৰ হ'ল জনসাধাৰণে দেশৰ জনসাধাৰণে কংগ্ৰেছৰ চৰকাৰ কেইবাবাৰো দেখিলে আৰু আমাৰ ৰাজ্যখনতো দেখিলে আৰু আমি কংগ্ৰেছৰ পৰা অসমৰ মানুহে যি তিক্ততা পালে আৰু আটাইতকৈ ডাঙৰ তিক্ততাটো হৈছে যে অসমত খিলঞ্জীয়া মানুহক ভগনীয়া কৰিবৰ কাৰণেই কংগ্ৰেছে নিজৰ হাত শক্তিশালী কৰিবৰ কাৰণে বাংলাদেশৰ পৰা প্ৰৱজন ঘটাবলৈকো কুণ্ঠাবোধ নকৰিলে আৰু ক্ষমতাত হয়তো বৰ্তি থাকিবলৈকে কংগ্ৰেছে যি ডিভাইড এণ্ড ৰুল পলিচি খেলে সেই ডিভাইড এণ্ড ৰুল পলিচিৰ কাৰণেই আছাম লোক আমাৰ পৰা ওলাই গ'ল কেইবাখনো সুকীয়া সুকীয়া ৰাজ্য হ'ল এনে বহুবোৰ কংগ্ৰেছে আমাৰ ৰাজ্যখনৰ স্বাৰ্থ জড়িত বিষয়ত কাম কৰি গ'ল যিবিলাক কামৰ কথা অপকৰ্মৰ কথা জনসাধাৰণে মন